আজি মই আপোনালোকলৈ লৈ আহিছোঁ মিঠা আলুৰ পাতৰ এটা সুন্দৰ ৰেচিপি। এয়া মিঠা আলুৰ পাত আপোনালোকে হয়তো চিনি পাইছে। এয়া মই মিঠা আলুৰ আগ কেইটামান ভালদৰে ধুই লৈছোঁ আৰু লগতে লৈ লৈছোঁ আলু কেইটাও মই ভালদৰে ধুই বাকলি গুচাই লৈছোঁ। আৰু এতিয়া মই মিঠা আলুৰ পাতবোৰ ধুনীয়াকৈ মিহিকৈ কাটি গৈছোঁ। আৰু মই আলুকেইটাও ভালদৰে ধুই এয়া মিহি মিহিকৈ কাটি লৈছোঁ। কাটি হলত এতিয়া মই এয়া লগতে পিঁয়াজো কাটি লৈছোঁ। লগতে এয়া মোৰ ৰেডি হৈ গ'ল মিঠা আলুৰ আগ আৰু আলুৰ কাটা ৰেডি হৈ গ'ল। এতিয়া কেৰাহীখন অলপ গৰম কৰি লৈ তাত তেল দি দিছোঁ আৰু তেল গৰম হোৱাৰ পাছত ইয়াত মই এতিয়া দিম পিঁয়াজ আৰু মই হালধি অলপ দি দিছোঁ পিঁয়াজৰ লগত আৰু জোখ অনুযায়ী ইয়াত অলপ নিমখ দি দিছোঁ। নিমখ চব্জিত মানে অলপ কমকৈ দিব লাগে, কাৰণ পাত হয়তো ভাজি হোৱাৰ পাছত মানে নিমখটো অলপ কমকৈ দিলে তেতিয়া জোখৰ হৈ পৰে, নহ'লে অলপ বেছিকৈ যদি দিয়া হয় তেতিয়াহ'লে ভাজি বহুত নিমখ হৈ যায়। এয়া মই প্ৰথমে আলুখিনি ভাজি লৈছোঁ। আলুখিনি ভালদৰে লৰাই এয়া মই ধুনীয়াকৈ ভাজি লৈছোঁ। প্ৰথম আলুখিনি ভালদৰে সিজি ল'ব, তাৰ পাছতহে মানে মিঠা আলুৰ পাতটো দিয়া যাব। ইয়াত মোৰ আলু ভাজাটো প্ৰায় হৈ গৈছে। এতিয়া মই ইয়াত আলুখিনি ভালদৰে সিজিছে। সিজাৰ পাছত মই ইয়াত এয়া মিঠা আলুৰ পাতখিনি ইয়াত মই আলুৰ ভাজিখিনিত মই দি দিম। দি দিয়াৰ পাছত এইখিনি মই ভালদৰে লৰাই দিম আৰু লৰোৱাৰ পাছত ভালদৰে যেতিয়া সিজি যাব তেতিয়া এইখিনি খাবলৈ খুবেই ভাল লাগিব। আপোনালোকে এইটো যদি খোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাবচোন, খুব ভাল লাগে খাবলৈ। আৰু মিঠা আলুটো আমি গঞা আলু বুলিও কওঁ, আমাৰ ইয়াত গঞা আলু বুলি কয়। গঞা আলুটোকো সেই একেটাই, গঞা আলুটোকে মিঠা আলু বুলিও কয়। আপোনালোকে এনেদৰে খাই চাবচোন, খাবলৈ খুবেই টেষ্টি হয়। যদি আপোনালোকে খাই পোৱা নাই তেতিয়াহ'লে এনেদৰে বনাই খাই যাবচোন, খুব ভাল লাগে খাবলৈ। এতিয়া চাওঁ আহক মোৰ এই ৰেচিপিটো। এয়া মোৰ মিঠা আলুৰ ভাজি ৰেডি হৈ গ'ল আৰু মই ইমানতে সামৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব। ধন্যবাদ।